থ্যাংক ইউ ফর ইয়র 3,878 টোটেল লাইকস পাইছো আপনাদের দিয়া 778K টোটেল মিনিটস আপনাদের ওয়াচ করছে চ্যানেলটো থ্যাংক ইউ ফ্যান্স থ্যাংক ইউ ফ্রেন্ডস মাই ইয়ার অন ইউটিউব টোটেল ভিউ 245K টোটেল ওয়াচ টাইম 778K মিনিটস টোটেল লাইকস আপনাদের দিছে 3,878 আর 1,563 টোটেল নিউ সাবস্ক্রাইবার পাইছো গোটেই বছরটোত তার কারণে সকলকে ধন্যবাদ প্রতিজন সাবস্ক্রাইবারক ধন্যবাদ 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 নমস্কার ভিউয়ার নমস্কার সাবস্ক্রাইবার নমস্কার সকলকে নমস্কার জানাইছো হিডেন বিউটি এক্সপ্লোর চ্যানেলটো যোৱা বছর আপনাদের সাবস্ক্রাইব করলে লাইক করলে কমেন্ট করলে শেয়ার করলে তারপরে প্রতিজন সাবস্ক্রাইবার প্রতিজন ভিউয়ারক হৃদয়েরপরা ধন্যবাদ জানাইছো আপনাদের মরম চেনেহ আপনাদের করা সহানুভূতির আজি চ্যানেলটো গ্রো করেছে আর আপনাদের যে ভিডিওবর আদরি লৈছে তার কারণে সকলকে ধন্যবাদ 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 পুরোনা 2022 এই শেষ হওঁ কাইলৈ পৰহিলৈৰপৰা নতুনকৈ এটা নতুন বছৰ আৰম্ভ হ'ব সকলোকে নতুন বছৰৰ শুভেচ্ছা জনাইছোঁ আৰু চেনেলটোত আমি ভাবিছোঁ অহা বছৰৰ নতুন বছৰটোত আৰু নতুন নতুন ভিডিঅ' আপলোড কৰিম আপোনালোকে চাব শ্বেয়াৰ কৰিব লাইক কৰিব কমেণ্ট কৰিব ইয়াতে আমাৰ কেইবাটাও প্লে'লিষ্ট আছে এটা প্লে'লিষ্টত আপুনি কেৱল হৰিনাম শুনিবলৈ পাব এটা প্লে'লিষ্ট আছে আপোনাৰ সম্পূৰ্ণ কীৰ্তনখন কীৰ্তনখন প্ৰথমৰ পৰা শেষলৈকে সম্পূৰ্ণ কীৰ্তনখন আপুনি শ্ৰৱণ কৰিব পাৰিব আৰু কেইটামান প্লে'লিষ্ট আছে এটা আছে আপোনাৰ আমি সুস্বাস্থ্যৰে জীয়াই থাকিবৰ কাৰণে আয়ুৰ্বেদিক মেডিচিন ব্যৱহাৰ কৰি পেলাই IMC কোম্পানীৰ মেডিচিনবোৰ ব্যৱহাৰ কৰি পেলাই কেনেকৈ সুস্থ হৈ থাকিব তাৰ ওপৰত আছে আৰু আপোনাৰ আৰু এটা প্লে'লিষ্ট আছে আপোনাৰ মানে ধুনীয়া ধুনীয়া ঠাইবোৰ কাৰ্বি আংলং জিলাৰ সুন্দৰ সুন্দৰ পিকনিক স্পটবোৰ আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ আৰু আপোনালোকে ভাল পাইছে ভিডিঅ'বোৰ তাৰ কাৰণে সকলোকে ধন্যবাদ পুনৰবাৰ ধন্যবাদ প্ৰিয় ভিউৱাৰ আপোনালোকৰ প্ৰতিটো কমেণ্টে আমাক অনুপ্ৰেৰণা যোগায় আমাক উৎসাহ যোগায় সেয়েহে আপোনালোকে কমেণ্ট কৰিবলৈ নাপাহৰিব কমেণ্ট কৰিব আৰু ক'ৰবাত যদি কিবা ভুল দেখা পাইছে আঙুলিয়াই দিব আমি ভুলবোৰ শুদ্ধ কৰিবলৈ চেষ্টা কৰিম আৰু ভিডিঅ'বোৰ ধৰি লওক আপোনালোকে যেনেধৰণে বিচাৰে তেনেধৰণে হয়তো আমি কৰিব পৰা নাই আমি কৰিবলৈ চেষ্টা কৰিছোঁ আৰু আগলৈকো আপোনালোকে অনুপ্ৰেৰণা যোগাই থাকিব আপোনালোকে ছাবস্ক্ৰাইব নকৰিলে আপোনালোকে সহযোগ নকৰিলে হয়তো আজি চেনেলটো ইমান ডাঙৰ গ্ৰ' নহ'ল হয় গতিকে সকলোকে বাৰে বাৰে ধন্যবাদ জনাইছোঁ প্ৰতিজন ভিউৱাৰক প্ৰতিজন ছাবস্ক্ৰাইবাৰক আকৌ অনুৰোধ জনাইছোঁ আপোনালোকে ভিডিঅ'বোৰ লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব যিসকলে কমেণ্ট কৰিছে যিসকলে শ্বেয়াৰ কৰিছে যিসকলে ছাবস্ক্ৰাইব কৰিছে সকলোকে ধন্যবাদ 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 হিডেন বিউটি এক্সপ্ল'ৰ চেনেলটো আপোনালোকে পপুলাৰ কৰি তোলাৰ বাবে আপোনালোকক ইয়াৰ পৰা ডাইৰেক্ট দিলছে থেংক ইউ থেংক ইউ থেংক ইউ প্ৰতিটো প্লে'লিষ্ট আপোনালোকে চাব শ্বেয়াৰ কৰিব মানে জীৱনৰ লগত জড়িত বিভিন্ন ধৰণৰ বিভিন্ন বিষয়ৰ আমি ভিডিঅ'বোৰ প্ৰস্তুত কৰিছোঁ কৰি থাকিম চলি থাকিব প্ৰস্তুত চলি থাকিব ধন্যবাদ সকলোৱে ছাবস্ক্ৰাইব কৰিব নতুন বছৰ যোৱা বছৰটো গ'ল অহাটো সকলোৰে ভাল হওক শুভ হওক নতুন বছৰৰ আগতীয়া শুভেচ্ছা জনাইছোঁ নতুন বছৰটোৱে আপোনালোকৰ জীৱনলৈ সুখ শান্তি আৰু সমৃদ্ধি কঢ়িয়াই আনক জীৱনটো সুন্দৰভাৱে গঢ়ি তোলক জীৱনটো সুন্দৰ হওক সকলোৰে ভাল হওক